স্বাগতম জনাইছোঁ আপোনাক নেশ্যনেল এডুকেশ্যনলৈ। আজিৰ প্ৰশ্নটো হ'ল এ ৰম্বাছ হেভিং ছাইড অফ 13 cm লেন্থ। মানে ৰম্বাছৰ কথা কৈছে, তাৰ যিটো লেন্থ হয় এইটো 13 cm। ৰম্বাছ এতিয়া কাক কয়? ৰম্বাছ হৈছে এইটো। ইয়াৰ কথাটো কৈছে কি হেভিং ছাইড 13 cm। এই ৰম্বাছ হেভিং ছাইড অফ 13 cm লেন্থ। মানে এটা ৰম্বাছ মানে এইটো ৰম্বাছ, ইয়াৰ লেন্থ কৈছে কিমান? 13 cm। has diagonal of 24 cm। diagonal বুলি ক'লে কাক কয়? diagonal কৈছে 24 cm। diagonal কাক কয়? মানে পাতলা চিন টানি দিলি এইটো diagonal বুলি কয়। মানে এইটো হৈছে কিমান? 24 cm। হোৱাট ইজ এৰিয়া? ইয়াৰ ভিতৰত খালি ঠাইখিনি কথা সুধিছে। এৰিয়া মানে ভিতৰত জাগাখিনি, কিমান ভিতৰত জাগা আছে সেইটো কথা সুধিছে। ইয়াৰ কাৰণে আমি ব্যৱহাৰ কৰিম এটা চিম্পল ফৰ্মুলা, যিটো হ'ল d1 d2। মানে এৰিয়া ইজ ইকুৱেল হাফ ইনটু d1 ইনটু d2। d1 d2 বুলি ক'বলৈ গ'লে এডাল দি ডায়াগোনেল 1 ডায়াগোনেল 2, মানে এনেকে আৰু এনেকে। এতিয়া আমাৰ হাতত এইটো আছে, কিন্তু ইডালৰ মাপটো উলিয়াৰ লগে লগে ইডালৰ মাপটো কিমান লম্বা আছে এইটো উলিয়াৰ লগে লগে আমাৰ এইটো ফুল ফিল হৈ যাব। কাৰণ d1 আমাৰ অলৰেডি আছে 24 cm। d1 24 cm। আমাক লাগে কিমান? d2 টো লাগে। এতিয়া 2 নম্বৰ ডায়াগোনেলে ওলালে আমাৰ d2 টো ওলাই পৰিব, আৰু 2 নম্বৰ ডায়াগোনেলে d2 ওলাই পৰিলে মানে আমাৰ কোৱেশ্চন সলভ। তেনে আৰম্ভ কৰোঁ। চাওক, আপুনি যদি ভালদৰে চাই ইয়াত এটা ত্ৰিভুজ হয়। চাওক, এইটো এটা ত্ৰিভুজ হয়। ত্ৰিভুজটোৰ আমি যদি এইখিনি জেগা যদি মাপটো যদি উলিয়াব পাৰোঁ, মানে ইয়াৰে পৰা একেলগে যদি মাপটো যদি উলিয়াব পাৰোঁ তেনেহ'লে আমাৰ কোৱেশ্চনটো সলভ হৈ যায়। চাওক, আপোনাৰ এটা মনত আছে হাইপোটেনাছ নামৰ এটা ফৰ্মুলা আছে, যিটো ফৰ্মুলাত দুটা বাহুৰ মান দিলে 3 নম্বৰ বাহুটোৰ মাপ ওলাই আহে। সেইটো ফৰ্মুলা আমি ইয়াত ব্যৱহাৰ কৰিম। হাইপোটেনাছ বুলি ক'লে a স্কুৱেৰ ইজ ইকুৱেল p স্কুৱেৰ প্লাছ b স্কুৱেৰ। আপোনাকতো মই শিকাইছিলোঁ ইয়াৰ মানটো কেনেকৈ উলিয়াব লাগে। h স্কুৱেৰ p স্কুৱেৰ b স্কুৱেৰ মানটো কেনেকৈ উলিয়াব লাগে। নৰ্মেলি চবতকৈ লাম্বাডাল সেইটো হ'ব h স্কুৱেৰ, আৰু বাকী দুডাল আপুনি উল্টা পাল্টাকে বহাই দিলেও হৈ যাব। চাওক, এতিয়া h স্কুৱেৰ বুলি ক'বলৈ 13 স্কুৱেৰ ইজ ইকুৱেল p স্কুৱেৰ b স্কুৱেৰ আৰু মান আমি লিখিব লাগে। চাওক, এই ডায়াগোনেলডাল ইমূৰ সিমূৰ দুটা মিলি কিনে 24 হৈ আছে। এই ডায়াগোনেলডাল ইমূৰ সিমূৰ মিলি দুডাল মিলি 24 হৈ আছে। কিন্তু আপুনি 24 নিলিখিব, কাৰণ আমাক এইখিনি ঠাইৰ পৰা লাগে, এইখিনি ঠাইৰ পৰা এইখিনি লাগে। মানে 24ৰ হাফ কিমান? 2 12 24। 24ৰ হাফ কিমান? 12। চাওক, ইয়াত কিমান হ'ব? 12 স্কুৱেৰ প্লাছ b স্কুৱেৰ। এইখিনি সলভ কৰিলে আমি এইডালৰ মাপটো পাই যাম। এতিয়া আপুনি চাওক, 13 169 169, 12 146, মানে স্কুৱেৰ আছে ন, এইখিনি পূৰণ কৰি দিছোঁ, প্লাছ b স্কুৱেৰ। এতিয়া কথাটো হ'ল কি, যিবিলাক সংখ্যাত আখৰ ব্যৱহাৰ হয় সেইটো আমি বাওঁফালে লৈ আহোঁ, আৰু যিবিলাকত কি আছে অকল সংখ্যা আছে এইবিলাক আমি সোঁফালে লৈ যাম। চাওক, b স্কুৱেৰটো এজ ইট ইজ b স্কুৱেৰ থাকিব, 144টো এজ ইট ইজ 144 থাকিব, কিন্তু 169টো যি আছে এইটো ইফালে প্লাছত আছে, আমি ইফালৰ পৰা ইফালে নিলে এইটো কিমান হ'ব? মাইনাছত গুচি যাব, 169। এতিয়া কথাটো হ'ল কি, ডাঙৰ সংখ্যা এইটো, সৰু সংখ্যা এইটো, বা এনেকৈ মানিব পাৰে 169 টকা আপোনাৰ কি আছে? ধাৰ আছে, 146 টকা আপোনাৰ হাতত আছে। থাকিব কিমান বাচি? চাওক, 169 144, 9 পৰা 4 গেলি 5, 6 পৰা 4 গেলি 2, 1 পৰা 1 আছে 0। এতিয়া কথাটো হ'ল কি, b স্কুৱেৰ ইজ ইকুৱেল কিমান থাকিল? 25। b স্কুৱেৰ কিমান? 25। যদি আমি bটো ইয়াত অকল ৰাখি থৈ দিওঁ, স্কুৱেৰটো যদি আমি লৈ যদি আহোঁ, তেনেহ'লে কিমান হ'ব? b ইজ ইকুৱেল 5। মানে এই যোনডাল লম্বা লাঠি আছে, মানে ডায়াগোনেল আছে,
এইডাল নহয়, এইডাল এই যোনডাল লাম্বা লাঠি আছে আমি এইটো বিচাৰি আছিলোঁ ন, এইটো বিচাৰি আছিলোঁ মানে এইটো কিমান হ'ল 5। যদি ইয়াত 5 হয় ইয়াত কিমান হ'ব, ইয়াতো 5 হ'ব। 5 যোগ 5 মিলি কিমান হ'ব 10 হ'ব। মানে আমি 2 নম্বৰ ডায়াগোনেলডাল পাই গ'লোঁ। 2 নম্বৰ ডায়াগোনেলডাল হয় কিমান 10। চাওক এতিয়া চিম্পলি 10টো বহাই দিলাক। এতিয়া চাওক এইটো যদি আপুনি সলভ কৰে তেনেহ'লে আপোনাৰ কোৱেশ্চন এনসাৰ ওলাই পৰে। চাওক তেনেহ'লে ইয়াত চাওক a is equal half কিমান আছিল ডায়াগোনেল 1 ডায়াগোনেল 2 ডায়াগোনেল 1 কিমান আছিল কোৱেশ্চনত দিয়া মতে ডায়াগোনেল 24 আছিল। আমি ইয়াত 24 টো এজিটিছ লিখি দিলোঁ। আৰু আমি যে ইমাত্ৰ যে উলালো ইডালৰ মাপটো এৰে পৰা একেলগে মাপলতে কিমান হৈছে 5 হৈছে। মানে ইফালে কিমান হ'ব 5 হ'ব। কিমান হ'ব 10। 5 যোগ 5 10। এতিয়া চাওক 2 12 গুণ 24 12 10 গুণ কিমান হ'ব 120। ইয়াৰ কোৱেশ্চনটো উত্তৰটো ওলাই গ'ল। 120 ক'ত আছে অপশ্যন এ 120 অপশ্যন এ টো 120 ৰাইট এনসাৰ 120। এনেকুৱা কোৱেশ্চন আপুনি এতিয়া কৰিব পাৰিব, কিন্তু তাৰ মাজত এটা কথা আছে প্ৰেক্টিছটো বহুত প্ৰয়োজনীয়। আপুনি প্ৰেক্টিছটো কৰি যাই থাকিব লাগিব। প্ৰেক্টিছ কৰিলেহে আপুনি এনেকুৱা কোৱেশ্চন কৰিব পাৰিব। প্ৰেক্টিছ কৰিলে এনেকুৱা নহয় যিকোনো বস্তু আপুনি প্ৰেক্টিছ কৰিলেহে কৰিব পাৰিব। প্ৰেক্টিছটো বহুত বেলেগ বস্তু নহয়, প্ৰেক্টিছটো লাগিবই ন। প্ৰেক্টিছ মেক পাৰফেক্ট বুলি কয় ন। যি কি নহওক যিবিলাক কোৱেশ্চন আপুনি সলভ কৰাতে অলপ অসুবিধা পায় বা বুজিবলৈ কিবা অলপ প্ৰব্লেম পায় সেই কোৱেশ্চনটো আপুনি তলত আপোনাৰ নিজৰ চেনেল টেলিগ্ৰাম চেনেল য'ত আমাৰ মাতৃভাষাত অসমীয়া মাতৃভাষাত কোৱেশ্চনবিলাক এক্সপ্লেনেশ্যন কৰা হয় তাত মিলাই কিনে এটা টেলিগ্ৰাম চেনেল খুলিছোঁ মই, তাতে পঠাই দিব। মই এনেকৈ ধুনীয়াকৈ অসমীয়াত বঢ়িয়াকৈ খোলা ভাষাকৈ আপোনালোকক শিকাই দিম। আজিলৈ ইমানে, ধন্যবাদ।